SSLIR. Emurta breaking news, delayed BJP, Lukohoban Ribason or Onakohol. Lukohoban Ribason of Loy, Dili Muki, who say Ohom BJP. As the Dililo, Mukhamari, Dr. Himonto Bisoforma. Dililo, BJP, Hokolo Montri Bithayok, Raji Homapoti, Hadhan, Homparapuz upon Dililoi. Dila Homapoti, Homparok, or Morsar, Homapoti Hokolo, Dililoi, Rana Hose, Kailopra, Dudiniako, BJP, Rastio Biborton, and Pohobo. Rastio Biborton, on Holobo, Raji BJP. Putora আৰু 18 ফেব্ৰুৱাৰীত দুদিনীয়াকৈ অনুষ্ঠিত হ'ব ৰাষ্ট্ৰীয় অভিবৰ্তন আৰু কাইলৈ বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডাই উদ্বোধন কৰিব ৰাষ্ট্ৰীয় অভিবৰ্তন অভিবৰ্তনৰ অন্তিম দিনা উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দিল্লীত বিজেপিৰ ৰাষ্ট্ৰীয় অভিবৰ্তনৰ পিছতে প্ৰাৰ্থী তালিকা সুৰান্ত আছে সম্ভাৱনা Remote just how many Bizu Kumar Deka Hong Tok to his news desk of Bizu. Jitu BJP Lukhman Yvason or Noko Holitimate Postu Hose are with Rastio Biborton, Biborton Pisotti, Teluke, practically a surrender from Havana, said Bizu. Kiki to type or Sapon Hatolo, if on a bot. Hoya, the Bioli, Bagot, Homer Mikomanti, Tata, Nedar, Abba, Doctor Himanta Biso Horma, Notuni Ranahova, Aru, Zuakali, Abeli, Bagot, Hom or BJP, Akanko, Bidha, Kitimade, Notuni Rana Hosi, Notuni Ligo, Bahar Patise, Aru Azi Dintu Bagot, Homer, BJP, Bohu Koinkok, Bidha, Aru Monti, Azi Notuni Lika Ranahova, Tata, Hakailo, Pra, Dudinia Kajahusire. Hutora or February BJP Mukha Karyalayot Lokok Sabha Nirbachan Kendrik blueprint prostut kara babe tate obhibortan ayojon kara hoise asolte dekhor protikhon rajya aru kendriya shakito podekhor BJP ji hokolt bikhoy bobi ase jila sabhapati teonokor morsa sokolor morsa samuhor ji hokol sabhapati aru sadharan samparok rajyik daitto thoka probhari hokol মুখ্যমন্ত্রী বিধায়ক সাংসদ সকলোকে তাত আমন্ত্রণ জনোৱা হৈছে আৰু তাতে সমগ্র দেশত কেনেদৰে বিজেপি আসলে লোকসভা নিৰ্বাচনত কেনেদৰে আগবাহি তেওঁলোকে নিজৰ নিজৰ পাৰ্টিসকলক জয়ী কৰি আনিব আৰু ৰাইজৰ ওচৰলৈকে কেনেদৰে যাব সেই গোটেই বিষয়টোক লৈ ৰাষ্ট্ৰীয় প্ৰক্ষেপতত ৰাষ্ট্ৰীয় অভিবৰ্তন আয়োজন কৰা হৈছে অসমৰ পৰা 400 কৈও অধিক বিজেপি নেতা রাওনা হব অসমৰ প্ৰতিজন বিজেপিৰ সাংসদ প্ৰতিগৰাকী বিধায়ক প্ৰতিগৰাকী মন্ত্রী আৰু জিলা সমূহৰ প্ৰতিগৰাকী সভাপতি আৰু মৰসা যিমান হ'ব মৰসা আছে বিজেপি সকলো নতুন দিল্লীকে রাওনা হব আজি আবেলিৰ ভাগত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা নতুন দিল্লীকে রাওনা হব কাইলৈ পুৱাৰ ভাগত অভিবৰ্তন হন্ত মুকলি কৰিব বিজেপি ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডা আৰু পৰহি যিখন অন্তিমখন কাৰ্যসূচী আছে অন্তিম কাৰ্যসূচীত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তাত অংশগ্ৰহণ কৰিব আৰু নিজৰ ভাষণ ৰাখিব মুঠতে ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত ৰাষ্ট্ৰীয় অভিবৰ্তন আয়োজন কৰা হৈছে কেনেদৰে 2024ৰ সাধাৰণ নিৰ্বাচন লোকসভা নিৰ্বাচনৰ বৈতৰণী পাৰ হ'ব কেনেদৰে 400 প্লাছ তেওঁলোকৰ যি টাৰ্গেট সেই টাৰ্গেট পূৰণ কৰিব সেই গোটেই বিষয়লৈকে সমগ্ৰ দেশত সকলো ৰাজ্য সকলো কেন্দ্ৰীয় শাসিত ৰাজ্যৰ বিজেপি প্ৰভাৰী BJP মন্ত্ৰী বিধায়ক সাংসদ সকলো তাত সমবেত হ'ব আৰু ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত ব্লুপ্ৰিন্ট প্ৰস্তুত কৰা হ'ব আৰু তাৰে অংশ হিচাপে অসমৰ যি সকল বিধায়ক মন্ত্ৰী সাংসদ বা জিলা পৰ্যায়ৰ সাধাৰণ সম্পাদক আৰু সভাপতি সকল আছে সকলোকে তালুকে আমন্ত্ৰণ জনোৱা হৈছে ইতিমধ্যে একাংশ বিধায়ক জিলাৰ প্ৰভাৰী জিলা বিজেপিৰ সভাপতি সাধাৰণ সম্পাদক সকল তেওঁ ইতিমধ্যে ৰাওনা হৈছে আজি দিনটোৰ ভাগত আন সকল ৰাওনা হ'ব কাইলৈ পুৱাৰ ভাগত এই অভিবৰ্তনখন তাত আৰম্ভ হ'ব নিচক বিজোৱাৰ লগতে লক্ষণীয় কথা যে এতিয়া সকলো দেশবাসীৰ মাজলৈ বিজেপি যোৱাৰ এটা যি প্ৰয়াস তেওঁলোকে পূৰ্বৰ পৰা কৰি আহিছে গাঁওচলো কাৰ্যসূচী তেওঁলোকে অংশগ্ৰহণ কৰিলে য'ত মুখ্যমন্ত্ৰীগৰাকী নিজেই গাঁও এটা নিশা কটালে গাঁওবাসীৰ সৈতে মত বিনিময় কৰিলে আঁচনিসমূহ ৰূপায়ণ হৈছে নে বাস্তৱ ৰূপত সেইসমূহ তেওঁলোকে পৰ্যবেক্ষণ কৰিলে গতিকে এনেদৰে সকলো মন্ত্ৰী বিধায়ক সাংসদসকল বিজেপিৰ সকলো এনেদৰে তৎপৰতাৰে অৱলম্বন তেওঁলোকে লাগি পৰিছে আগন্তুক লোকসভা নিৰ্বাচনৰ বাবে গতিকে এনেধৰণৰ কিছু তেওঁলোকৰ যিসমূহ নীতি নিৰ্দেশনা সেইসমূহ তেওঁলোকে লৈছে বা বাস্তৱ ক্ষেত্ৰত ৰূপায়িত কৰাৰ প্ৰয়াস চলাইছে গতিকে অভিবৰ্তনৰ জৰিয়তে তেওঁলোকে আৰু ৰাইজত এই অভিবৰ্তনৰ পিছত হয়তো আৰু কিছু তেওঁলোকে এনে ধৰণৰ ব্লুপ্ৰিন্ট ৰচনা কৰাৰ সম্ভাৱনা থাকিব ৰাইজৰ মাজলৈ অধিক কাক চপাৰ নিশ্চিতকৈ ইতিমধ্যে বিজেপিৰ যি ষ্ট্ৰেটেজি যি ব্লুপ্ৰিণ্ট সেই ব্লুপ্ৰিণ্ট ইতিমধ্যে কেন্দ্ৰীয় নেতৃত্বে প্ৰস্তুত কৰিছে সংঘ পৰিবাৰৰ যিখিনি ক'বলগীয়া আছে ইতিমধ্যে দলৰ মজিয়াত কৈছে আৰু সেই গোটেইখিনি ব্লুপ্ৰিণ্ট প্ৰস্তুত কৰাৰ পাছত দেশৰ আটাইসমূহ ৰাজ্যৰ বিজেপিৰ নেতা কৰ্মী সকলোকে তাত মতা হৈছে
তেওঁলোকৰ যিসমূহ বিষয়ববী আছে সকলোকে আৰু কেনেদৰে প্ৰতি ঘৰে ঘৰে গৈ বিজেপিৰ হৈ ভোট বিচাৰিব সেই বিষয় লৈ পেলাই আচলতে কি কি মুদ্দা লৈ পেলাই কি কি বিষয় লৈ পেলাই ইছ্যু লৈ পেলাই ৰাইজৰ ওচৰলৈকে যাব প্ৰতি ঘৰে ঘৰে যাব প্ৰতিগৰাকী ভোটাৰৰ কাষলৈকে কেনেকৈ যাব পৰা যায় সেই বিষয় লৈ পেলাই জিলা পৰ্যায়ৰ পৰা আৰম্ভ কৰি মৰ্চাৰ বিষয়ববীয়া তাৰ পাছত প্ৰতিগৰাকী তেওঁলোকৰ ষ্টেট প্ৰভাৰী সকলোসমূহক তাত আমন্ত্ৰণ জনোৱা আছে আৰু সেই কাইলৈ পৰা আৰম্ভ হ'বলগীয়া দুদিনীয়া ৰাষ্ট্ৰীয় অভিৱৰ্তনতে এই সকলো বিষয়ববীয়াক তাত এই ব্লু প্ৰিণ্টসমূহ বুজোৱা হ'ব আচলতে ৰাইজৰ ওচৰলৈকে কেনেকৈ যোৱা হ'ব নিশ্চয়কৈ বিজু যথেষ্ট গুৰুত্বপূৰ্ণ কথা আমি ধন্যবাদ জনাইছোঁ বিজুলৈ আৰু ৰাষ্ট্ৰীয় অভিৱৰ্তন যিখন দিল্লীত অনুষ্ঠিত হ'ব তাৰ বাবে আজি দিল্লীলৈ ৰাওনা হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কেৱল মুখ্যমন্ত্ৰীগৰাকীয়ে নহয় বিজেপিৰ সকলো মন্ত্ৰী বিধায়ক প্ৰভাৰী বা যিসকল ৰাজ্যিক সভাপতি আছিল সাধাৰণ সম্পাদক দিল্লীলৈ ৰাওনা হৈছে লোকসভা নিৰ্বাচনৰ অনকৌশল দিল্লীত প্ৰস্তুত হ'ব দুদিনীয়া কাৰ্যসূচী ৰাষ্ট্ৰীয় অভিৱৰ্তনৰ আয়োজন কৰা হৈছে আৰু অন্তিমটো দিনত তাত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আৰু লোকসভা নিৰ্বাচনৰ প্ৰাকক্ষণত বা প্ৰাক মুহূৰ্তত এনেধৰণে এই ৰাষ্ট্ৰীয় অভিৱৰ্তন যথেষ্ট গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে শাসকীয় দলটোৰ বাবে মণিপুৰৰ চুৰাচান্দপুৰত উত্তপ্ত পৰিস্থিতি আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত আক্ৰমণ 400+ লোকক এজন আৰক্ষী কনিষ্টবলক নিলম্বনৰ পিছতে এই পৰিস্থিতিৰ সৃষ্টি হৈছে উগ্ৰবাদী সংগঠনৰ সৈতে একেলগে থকা আৰু আনন্দ কৰা ভিডিঅ' ভাইৰেল হৈছিল আৰক্ষী কনিষ্টবলজনৰ তাৰ পিছতে আৰক্ষী কনিষ্টবলজনক নিলম্বন কৰা হৈছিল সংবেদনশীল পৰিস্থিতি অব্যাহত থকা মণিপুৰত এই ঘটনাৰ পিছতেই পুনৰ সৃষ্টি হৈছে উত্তেজনাৰ প্ৰায় 400 লোকৰ আক্ৰমণৰ ফলত এতিয়া বিস্তৰ ক্ষতি সাধন হৈছে এছ পি আৰু ডি চি অফিচত প্ৰতিবাদকাৰীসকলে নিৰাপত্তা ৰক্ষী ব্যৱহাৰ কেইবাখনো বাছ আৰু ট্ৰাকতো অগ্নিসংযোগ কৰিছে উপায়ন্তৰ হৈ আৰক্ষীয়ে কন্ধোৱা গেছ নিক্ষেপ কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হয় প্ৰতিবাদকাৰীলৈ জানিব পৰা মতে এই ঘটনাত এজন লোকৰ মৃত্যু হোৱাৰ লগতে আহত হৈছে 30 অধিক লোক পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি চুৰাচান্দপুৰত কৰ্তন কৰা হৈছে ইণ্টাৰনেট সেৱা আৰু এনেদৰে এতিয়া পৰিস্থিতি দেখুৱাইছোঁ কেনেধৰণৰ সৃষ্টি হৈছে মণিপুৰত চুৰাচান্দপুৰত এনেধৰণৰ পৰিস্থিতি আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত আক্ৰমণ 400+ লোক এজন আৰক্ষী কনিষ্টবলক নিলম্বনৰ পিছতেই এনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে উগ্ৰবাদী সংগঠনৰ সৈতে একেলগে থকা আৰু আনন্দ কৰা ভিডিঅ' ভাইৰেল হৈছিল আৰক্ষী কনিষ্টবলজনৰ তাৰ পিছতেই আৰক্ষী কনিষ্টবলজনক নিলম্বন কৰা হ'ল সংবেদনশীল পৰিস্থিতি অব্যাহত থকা মণিপুৰত এই ঘটনাৰ পিছতে এতিয়া পুনৰ উত্তেজনাৰ সৃষ্টি হৈছে প্ৰায় 400 লোকৰ আক্ৰমণৰ ফলত এতিয়া বিস্তৰ ক্ষতি সাধন হৈছে এছ পি অফিচ আৰু ডি চি অফিচত প্ৰতিবাদকাৰীসকলে এনেদৰে নিৰাপত্তাৰক্ষী ব্যৱহাৰ কৰা কেইবাখনো বাছ আৰু ট্ৰাকতো অগ্নিসংযোগ কৰাৰ পিছতে এনেধৰণৰ এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আমি দেখুৱাইছোঁ ট্ৰাক আৰু বাছসমূহতো অগ্নিসংযোগ কৰিছে পৰৱৰ্তী সময়ত আৰক্ষীয়ে কন্ধোৱা গেছ নিক্ষেপ কৰিবলগীয়া পৰিস্থিতিৰ উদ্ভৱ হয় আজি প্ৰতিবাদী কৃষকৰ ভাৰত বন্ধৰ আহ্বান প্ৰতিবাদী কৃষকৰ ভাৰত বন্ধৰ আহ্বানত বেংক কাৰ্যালয় পৰিবহণ কৃষক কৃষিকে ধৰি প্ৰতিটো খণ্ডতে বন্ধ প্ৰভাৱ পৰাৰ আশংকা কৰা হৈছে কৃষকসকলক আজিৰ দিনটোত কৃষি কৰ্ম বন্ধ ৰাখিবলৈ আহ্বান জনোৱাৰ লগতে কোনো সামগ্ৰী ক্ৰয় নকৰিবলৈ আহ্বান জনাইছে প্ৰতিবাদী কৃষক নেতাই এফালে প্ৰতিবাদী কৃষকে আহ্বান জনোৱা ভাৰত বন্ধৰ পৰিপ্ৰেক্ষিতত প্ৰশাসনে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছে গৌতম বুদ্ধ নগৰত 144 ধাৰা জাৰি কৰা হৈছে দিল্লীৰ জনসাধাৰণক প্ৰশাসনে মেট্ৰ' ব্যৱহাৰ কৰাৰ জনাইছে আহ্বান পিছফুল প্ৰটেষ্ট কৰণে কা হক দিজিয়ে আগৰ আপনে মাংগে নি মাংগে য়া ফিৰ হামাৰি মাংগে মান লিজিয়ে আৰু জহাঁ তক মাংগো কা সৱাল হে তো হৰ মাংগ পে ওপৰ লম্বী চৰ্চা হুই MSP के ऊपर सबसे ज़्यादा चर्चा हुई तो बड़ा मुद्दा है हम चाहते हैं कि MSP खरीद की गारंटी का कानून बने और सरकार का कहना भी एक मैकेनिज्म सिस्टम बनाना पड़ेगा और इसलिए वो अपने तौर से कोई ना कोई इस तरह का समय मांग के कुछ चाहते हैं कि सरकार में विचार विमर्श हो और उससे आगे कोई ना कोई बात हो तो अब देखते हैं कि कल जो एतवार को जो मीटिंग होगी और आमी पाकिस्तानी नहय आमार बिरुद्ध केंद्रीय सरकार इमान कठोर हुइसे किय
দিল্লী সীমান্তত প্রতিবাদী কৃষকৰ দিল্লী চালো অভিযানৰ কঠোৰ স্থিতিৰে প্ৰতিহত কৰাৰ বাবে গঢ়ি তোলা ব্যৱস্থাৰ বিৰুদ্ধে ক্ষোভজাৰি কৰে প্ৰতিবাদী কৃষকে লগতে দিল্লী সীমান্তৰ পৰিস্থিতিৰ বাবে উদ্বেগ প্ৰকাশ কৰি প্ৰতিবাদী কৃষকৰ প্ৰতিনিধিয়ে কলে আমি শান্তিপূৰ্ণ সমাধান বিচাৰো খণ্ড যুদ্ধ নহয় কৃষক বিদ্ৰোহৰ তিনি দিনৰ অন্তত বৃহস্পতিবাৰে নিশা কেন্দ্ৰীয় চৰকাৰৰে হোৱা তৃতীয় লানি বৈঠকত এই অভিযোগ তুলিছে প্ৰতিবাদী কৃষকে প্ৰশ্ন তোলে কিয় বন্ধ কৰি দিয়া হৈছে কৃষকৰ ছ'চিয়েল মিডিয়া একাউণ্টসমূহ প্ৰতিবাদী কৃষকৰে বৃহস্পতিবাৰে মাজনিশা পৰ্যন্ত চলাই আলোচনা আঠ ফেব্ৰুৱাৰী বাৰ ফেব্ৰুৱাৰী পিছত বৃহস্পতিবাৰে তথা পোন্ধৰ ফেব্ৰুৱাৰীতে তৃতীয় লানি আলোচনাটো নোলাল কোনো ধৰণৰ সমাধান সূত্ৰ যাৰ পৰিপ্ৰেক্ষিতত দেওবাৰ তথা ওঠৰ ফেব্ৰুৱাৰীত পুনৰ হ'ব আলোচনা বৃহস্পতিবাৰৰ নিশাৰ আলোচনাত কেন্দ্ৰীয় মন্ত্ৰী পীয়ুষ গোৱেল নিত্যানন্দ ৰায় অৰ্জুন মুণ্ডাৰ লগতে পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱান মানে প্ৰতিবাদী কৃষকৰ প্ৰতিনিধিৰে বৈঠকত মিলিত হয় ন্যূনতম সমৰ্থন মূল্য স্বামীনাথন আয়োগৰ পৰামৰ্শৰ প্ৰয়োগ কৃষক পেঞ্চন আঁচনিকে ধৰি তেৰৰ পৰা চৈধ্যটাকৈ দাবীৰে আলোচনাত বহে প্ৰতিবাদী কৃষকসকল এই দীঘলীয়া আলোচনাত কৃষকে সকলো সমাধানৰ মাজেৰে সমাধান বিচাৰে বুলি স্পষ্ট কৰি দিয়ে हमें पीसफुल प्रोटेस्ट करने का हक दीजिए अगर आपने मांगे नहीं मांगनी है या फिर हमारी मांगे मान लीजिए और जहां तक मांगों का सवाल है तो हर मांग पे ऊपर लंबी चर्चा हुई एमएसपी के ऊपर सबसे ज़्यादा चर्चा हुई तो बड़ा मुद्दा है हम चाहते हैं कि एमएसपी खरीद की गारंटी का कानून बने और सरकार का कहना भी एक मैकेनिज्म सिस्टम बनाना पड़ेगा और इसलिए वो अपनी तौर से कोई ना कोई इस तरह का समय मांग के कुछ चाहते हैं कि सरकार में विचार विमर्श हो और उससे आगे कोई ना कोई बात हो तो अब देखते हैं कि कल जो एतवार को जो मीटिंग होगी उसमें क्या निकल के आएगा খবৰ আৰু আছে লাইভৰ সময় হৈছে আন এটি বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল আন এখন বৈঠকো তাত অনুষ্ঠিত হ'ব ইতিমধ্যে দুবাৰকৈ কংগ্ৰেছৰ যিসকল প্ৰাৰ্থীৰ তালিকা লৈ নতুন দিল্লীৰ কংগ্ৰেছৰ হাইকমাণ্ডক দিয়া হৈছিল সেইসমূহ সমষ্টি আৰু যিসমূহ প্ৰাৰ্থী আছিল তালিকাত সেইসকলৰ গণভিত্তি কিমান আছে সমষ্টি ভিত্তিত এক ছাৰ্ভে কৰা হৈছিল আৰু এক ছাৰ্ভে কৰাৰ বাবে পৰামৰ্শ দিছে এ আই চি চিৰ তৰফৰ পৰা আৰু সেই ছাৰ্ভে বৰ্তমান চলি আছে বুলি তথ্য আহিছে এতিয়া কথা হ'ল প্ৰেমলাল গুঞ্জে কংগ্ৰেছৰ তৰফৰ পৰা পাব নে বৰ্ণালী ফুকনে পাব সেইটো স্পষ্ট নহয় বৰ্ণালী ফুকনক কিন্তু কংগ্ৰেছ হাইকমাণ্ড আৰু প্ৰদেশ কংগ্ৰেছৰ গৰিষ্ঠ সংখ্যক নেতাই এইবেলি এই সমষ্টিটো এটা প্ৰক্ষেপ কৰাৰ বাবে বিচাৰিছে এতিয়া হ'ল আমি এই লোকসভা সমষ্টি শোণিতপুৰ লোকসভা সমষ্টিৰ কথা যেতিয়া পাতিছোঁ তেতিয়াহ'লে নিশ্চয় আমি কেতবোৰ তথ্য পূৰ্বৰ কেতবোৰ ইতিহাস আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ বেছিভাগ সময়ে সেইটো সমষ্টিত এই সমষ্টিটোত কংগ্ৰেছৰ দখলত আছিল 1957 1962 1967 এই তিনিটা লোকসভা নিৰ্বাচনত তাত কংগ্ৰেছৰ প্ৰাৰ্থী বিজয় চন্দ্ৰ ভাগৱতী তাত জয়ী হৈ গৈছিল পৰৱৰ্তী যিটো নিৰ্বাচন অনুষ্ঠিত হৈছিল 1971 তাত কমলা প্ৰসাদ আগৰৱাল কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী তাত জয়ী হৈ গৈছিল কিন্তু পৰৱৰ্তী যিটো নিৰ্বাচন অনুষ্ঠিত হৈছিল 1977 তাত কিন্তু জনতা পাৰ্টী ডক্টৰ পূৰ্ণনাৰায়ণ সিনহা তেওঁ জয়ী হৈ গৈছিল আৰু তাৰ পাছত আকৌ কংগ্ৰেছৰ দখললৈকে আহিছিল 1984 হোৱা লোকসভা নিৰ্বাচনত তাত জয়ী হৈ গৈছিল কংগ্ৰেছৰ প্ৰাৰ্থী ডক্টৰ বিপিন পাল দাস ইয়াৰ পাছৰ আনকেইটা যি নিৰ্বাচন অনুষ্ঠিত হৈছিল 1991 কংগ্ৰেছৰ প্ৰাৰ্থী স্বৰূপ উপাধ্যায় জয়ী হৈ গৈছিল তাৰ পৰৱৰ্তী নিৰ্বাচন 1996 কংগ্ৰেছৰে আন এগৰাকী প্ৰাৰ্থী ঈশ্বৰ প্ৰসন্ন হাজৰিকা তাত জয়ী হৈ গৈছিল পৰৱৰ্তী যি তিনিটা নিৰ্বাচন অনুষ্ঠিত হৈছিল সেই আটাইকেইটা নিৰ্বাচনতে কিন্তু কংগ্ৰেছেই জয়ী হৈ গৈছিল 1998 1999 আৰু 2004 এই তিনিওটা নিৰ্বাচন লোকসভা নিৰ্বাচনত মণি কুমাৰ চুব্বা তাত জয়ী হৈ গৈছিল এই লোকসভা সমষ্টিটোত তাৰ পৰৱৰ্তী নিৰ্বাচন যিটো অনুষ্ঠিত হৈছিল 2009 সেই 2009 নিৰ্বাচনতো জোচেফ তপ্ন এ জি পিৰ প্ৰাৰ্থী অসম গণ পৰিষদৰ প্ৰাৰ্থীগৰাকী লোকসভাৰ মজিয়ালৈকে জয়ী হৈ এই সমষ্টিটোৰ পৰা গৈছিল তাৰ পৰৱৰ্তী
কিন্তু কংগ্রেসের দখলত না থাকিল বা এজিপির দখলত না থাকিল। তার পরবর্তী নির্বাচন 2014ত রামপ্রসাদ শর্মা অর্থাৎ আর পি শর্মা বিজেপির ক্যান্ডিডেট হিসাবে থিয় হয়েছিল আর রামপ্রসাদ শর্মা অর্থাৎ আর পি শর্মায় বিজেপির হয়ে লোকসভা নির্বাচন 2014ত জয়ী হয়ে গেছিল। পরবর্তী নির্বাচন 2019ত অনুষ্ঠিত হয়েছিল, 2019ত কিন্তু আর পি শর্মাক টিকট দিয়া নহল, প্রার্থী হিসাবে প্রক্ষেপ করা নগল। তার পরিবর্তে দেখা গেল যে পল্লব লোচন দাসক বিজেপিয়ে প্রার্থী হিসাবে টিকট দিছিল আর পল্লব লোচন দাস জয়ী হয়ে গেছিল। কিন্তু এইবেলি 2024ৰ যে লোকসভা নির্বাচন অনুষ্ঠিত হবলৈ গৈ আছে, কম দিনের ভিতর খুব সোনকালে দেশের নির্বাচন আয়োগে অধিসূচনা জারি করব লোকসভার, আর সেই সময়ত কিন্তু বিজেপির এইগারী সাংসদে এইবার লোকসভা নির্বাচন প্রতিদ্বন্দ্বিতা করার অনীহা প্রকাশ করেছে। তার বিপরীতে বিধানসভার মজিয়াত পরবর্তী বিধানসভা নির্বাচন নির্বাচন খেলি জয়ী হয়ে আহি ডক্টর হিমন্ত বিশ্ব শর্মার মন্ত্রিসভাত স্থান লাভের এক হাবিয়াস বা আশা পুহি রাখিছে, আর সেই হিসাবে ডক্টর হিমন্ত বিশ্ব শর্মায় কথা দিছে বলে জানিপরা গেছে, আর সেই হিসাবত ব্লু প্রিন্টও প্রস্তুত করা হয়েছে। এটা কথা হল এই যে লোকসভা সমষ্টিটির কথা কোয়া হয়েছে, শোণিতপুর লোকসভা সমষ্টি, এই লোকসভা সমষ্টিটির যে 2024ৰ নির্বাচন যদি বিজেপির তরফের প্রদেশ বিজেপি রাজ্যিক বিজেপির প্রাক্তন সভাপতি অপরাধীর অন্যান্য ভূমিলৈ পরিণত হয়েছে গুৱাহাটী মহানগরী। নিরাপত্তাহীনতার ভুগিছে আরক্ষী বিষয়াও। বৃহস্পতিবারে মহানগরী পল্টন বজার সিআইডির বিষয়াক আক্রমণ করে কোনো দুর্বৃত্তই। ঘটনায় আহত হয়েছে সিআইডির এসআই পিনাক সোনোয়াল। লক্ষণীয়ভাবে বি বরুয়া সোলাপাড়া পথত সংঘটিত হওয়া আক্রমণের এই ঘটনা সন্দর্ভত এজাহার দিয়ার পিছতো রুজু হওয়া নাই গোচর। কি রহস্যজনক কারণত গোচর রুজু হওয়া নাই সেয়াও জানিপরা হওয়া নাই। আনহাতে ঘরক্ষে ঘটনা গাব দিয়ার চেষ্টার অভিযোগ উত্থাপন হয়েছে। দীপাঙ্কর দাস আছে ফোন লাইনত। দীপাঙ্কর, এটা যে নিরাপত্তাহীনত ভুগিছে খোদ আরক্ষী বিষয়াও, দীপাঙ্কর? নিশ্চয় রশ্মিতা, আমি যাকালি যেটা নিউজ 18 অসম নর্থ ইষ্টতে সমগ্র ডাঙর বিষয়ে ঘটনাটা আমি প্রচার করেছিল, তারপরে পল্টন বজার আরক্ষীর কিছু তৎপরতা দেখবলে পাওয়া গেছিল। দুজন যুবককে আটক করেছিল আরক্ষী, আর তারপরে কিন্তু একাংশ উত্তেজিত লোকে আরক্ষীর বিরুদ্ধে ক্ষোভ বুজারিছিল। আর সেই সমগ্র ঘটনাটি লই এক প্রকার নিশা পল্টন বজার আরক্ষী থানাত এক প্রকার হাহাকারময় পরিবেশ সৃষ্টি হয়েছিল। কারণ এগারী আরক্ষী বিষয়াক সরস্বতী পূজার নিশা আক্রমণ করেছিল, আর অতি নিঃশঙ্ক আক্রমণ। আমি CCTV ভিজুয়েলস দর্শকসকল দেখাবলে সক্ষম হয়েছো। গতি সেই ধরনের একটা বিষয়ের মজত যেটা পল্টন বজার আরক্ষী এগারী আরক্ষীর বিরুদ্ধে এজাহারখন গ্রহণ নকরিব, কেসটি রেজিস্টার নকরিব, তেতিয়া কিন্তু একাংশ লোক উত্তেজিত হয়ে পড়ে। আর খুব একটা ডাঙর বিষয়, কারণ আরক্ষী এগারী বিষয়ার বিরুদ্ধে আরক্ষী সহায় করবলে নিজে আগবাড়ি আহিব লাগিছিল। যেটা সংবাদ মাধ্যমের বাতরি সম্প্রচার হল, তারপর গা লড়িছে, আর এই মুহূর্তে দুর্বৃত্তক আক্রমণ করবলে কিন্তু এক প্রকার সাহস করা নাই আরক্ষী। নিশ্চয় গোচরটা যদিও কেছে যে আমি জিডি এন্ট্রি করেছো, কিন্তু কোনো একটা গোচরের কিন্তু নম্বর প্রকাশ করার বিরত আছে। গতি এই কথা একটু কথাই প্রমাণ করে যে এই এতালেক কেসটা রেজিস্টার্ট করা নাই। কিন্তু এইটু বিষয়ে পিছলে এলো, যদি কব যে দুর্বৃত্তক করায়ত্ত করার ক্ষেত্রটা কিন্তু এই মুহূর্তে সম্পূর্ণভাবে ব্যর্থ হয়েছে। নিশ্চয় রশ্মিতা, সাধারণ কিছু তর্ক বিতর্ক, আর তারপরে এগারী সিআইডির এসআই পর্যায়ের বিষয়া যেগারী পিনাক সোনোয়াল নামটো আমি প্রকাশ করেছো, তেওঁক উপর্যুপরি আক্রমণ করা হল। আর সরস্বতী পূজার নিশা যে পোস্ট পার্টি থাকে সেই পার্টির সময়তে ডাঙরকো সাউন্ড বজার বাবে এই ঘটনার সূত্রপাত ঘটিছিল, বিরোধিতা করেছিল সমগ্র ঘটনা। তারপর উপর্যুপরি আক্রমণ করা হল, আর কেবল নহয় এগারী বয়োজ্যেষ্ঠ মহিলাকে আক্রমণ করা হয়েছিল ঘটনাত। তারপর পল্টন বজার আরক্ষী থানা সমীপতে তারপরে আরক্ষীর যে বর্তমান নির্লিপ্ত ভূমিকা হ্যাঁ নিশ্চয় কিন্তু এক প্রকার চর্চাত আছে। আর এই বিষয়টুক আরক্ষী আজির দিনটি কি ধরনের ব্যবস্থা গ্রহণ করে বা দুর্বৃত্তক করায়ত্ত করব পারে নে নয়, আমি কেতবোর প্রশ্ন আগত রাখি আমি সমগ্র বিষয়ে আমি বাতরি সম্প্রচার করি। গতি বিষয়টি লক্ষণীয় হব, এজন আরক্ষী বিষয়ার বিরুদ্ধে আরক্ষী কি ধরনের ব্যবস্থা গ্রহণ করে নিশ্চয় নজর থাকিব। ধন্যবাদ জানাইছো আপনার। আর এটা যেন অপরাধী রম্য ভূমিলৈ পরিণত হয়েছে গুৱাহাটী মহানগরী। বৃহস্পতিবারে ফুট গধূলিতে দিসপুরত সংঘটিত হয় ভয়ঙ্কর ঘটনা। মহানগরীর রাজপথত যুবতীক নির্যাতন চলায়
পলাই সাৰে দুৰ্বৃত্ত কৰ্তব্য সামৰি ভাড়া ঘৰলৈ উভতাৰ পথতেই নিৰ্যাতন চলাই যুৱতীগৰাকী দিছপুৰ থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী যুৱতীগৰাকীয়ে মাজবাটতেই দুৰ্বৃত্তটোৱে যুৱতীগৰাকীক সাৱটি ধৰি নিৰ্যাতন চলায় লক্ষণীয়ভাৱে যুৱতীগৰাকীয়ে দুৰ্বৃত্তক চিনাক্ত কৰি আৰক্ষীক জনায় যদিও আৰক্ষীয়ে সোধা পোছা কৰিয়েই এৰি দিয়ে অভিযুক্ত দুৰ্বৃত্তটোক দিছপুৰত এনেধৰণৰ ভয়ংকৰ ঘটনা সংঘটিত হৈছে য'ত কৰ্তব্য সামৰি উভতিছিল যুৱতীগৰাকী আৰু সেই সময়ছোৱাতে দুৰ্বৃত্তই চলাই যৌন নিৰ্যাতন আৰু সেই নিৰ্যাতন চলাই ঘটনাস্থলীৰ পৰা এনেদৰে পলায়ন কৰিছে এইটো দুৰ্বৃত্তই আৰু এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ আছে বিৰিঞ্চি ডেকা বিৰিঞ্চি দেখিবলৈ পোৱা গৈছে যে এতিয়া কোনোৱেই সুৰক্ষিত নহয় আচলতে গুৱাহাটী মহানগৰীত য'ত ইতিমধ্যে পথাচাৰী বা যুৱতী মহিলা এনেদৰে ৰাস্তাৰ গাঁতে খোজকাঢ়িব নোৱাৰা অৱস্থাৰ সৃষ্টি হৈছে পূৰ্বতে চিলনি চোৰ উপদ্ৰৱ আৰু এতিয়া ৰাজপথতেই এনেদৰে পথ পদপথৰ মাজতেই দুৰ্বৃত্তই মহিলাক নিৰ্যাতন চলোৱা দৃশ্যৰ কেমেৰাত আবদ্ধ হৈছে নিশ্চয় ৰশ্মিতা যে আচলতে এই ঘটনাটো সংঘটিত হৈছিল 13 তাৰিখে নিশা প্ৰায় 9:30 মান বজাত সেই ঘটনাটো সংঘটিত হৈছিল আৰু যিগৰাকী ভুক্তভোগী যুৱতী তেওঁ নিজ কৰ্মস্থলীৰ পৰা ঘৰলৈ ভাড়াঘৰলৈকে আহি আছিল আৰু ভাড়াঘৰত আহি থাকোঁতে আচলতে সেই নিৰ্দিষ্ট যুৱকজনে আচলতে তেওঁক অনুসৰণ কৰি আছিল আৰু পৰৱৰ্তী সময়ত যেতিয়া তেওঁ গেট খুলিছিল গেট খোলাৰ পৰাই যুৱতীগৰাকীক আচলতে চোঁচৰাই লৈ যাবলৈ বিচাৰিছিল কিন্তু যুৱতীগৰাকীয়ে ল'ৰাজনক সৈতে আচলতে সেই স্থানত বাগৰি পৰিছে আৰু পৰৱৰ্তী সময়ত সেই যুৱকজনে তেওঁক চিল্লতা হানি চেষ্টা চলায় সমগ্ৰ বিষয়টোক লৈ যিহেতু যুৱকজনক CCTV ভিজুৱেল আছিল সেই ঘৰটোত আৰু সেই CCTV ভিজুৱেলৰ ভিত্তিত যুৱকজনক চিনাক্ত কৰিছিল সেই ভুক্তভোগী যুৱতীগৰাকীয়ে আৰু লগে লগে সেই নিশাই আছিলে 12 বজাৰ ভিতৰত তেখেতসকলে দিছপুৰ থানাত গৈ হাজিৰ হৈ যুৱকজনৰ গোটেই অৱয়ব কৈ এখন এজাহাৰ দাখিল কৰিছিল আৰু যুৱকজনৰ বিষয়ে সকলোখিনি তথ্য আৰক্ষীক দিছিল কিন্তু অতি ৰহস্যজনকভাৱে আচলতে যুৱকজনক সোধপোছ কৰি দিছপুৰ থানাই তেওঁক যাবলৈ দিলে আৰু অতি আচলতে আশ্চৰ্যজনক বিষয় যে যুৱতীগৰাকীয়ে যিখন এজাহাৰ দিছিল সেই এজাহাৰৰ ভিত্তিত কোনো ধৰণৰ গোচৰ এই পৰ্যন্ত আচলতে ৰুজু নকৰিলে দিছপুৰ থানাই এই ক্ষেত্ৰত এতিয়া দেখা পোৱা গৈছে যে যি সময়ত আচলতে মহিলাৰ সুৰক্ষাৰ কথা কোৱা হৈছে বা মহানগৰীত আৰক্ষী আয়ুক্তগৰাকীয়ে হওক বা DGPগৰাকীয়ে কৈ থকা হৈছে যে মহিলাক যিকোনো কণ্ডিশ্যনতে আচলতে সুৰক্ষিত হ'বই লাগিব মহিলাৰ বাবে তেখেতসকলে সকলোখিনি কাম কৰিব আৰক্ষীয়ে সকলো কাম কৰিবলৈ সাজু আছোঁ বা প্ৰস্তুত আছোঁ বুলি দম্ভালি মাৰিছিল যদিও কিন্তু এগৰাকী যুৱতীৰ দেখ প্ৰমাণ যে তেওঁৰ গোচৰটোৱে দুদিন ধৰি ৰুজু নহ'ল আৰু সেই যুৱকজনক সোধপোছ কৰি যাব দিয়া হ'ল গতিকে এই ক্ষেত্ৰত যদি এনেধৰণৰ এজন অভিযুক্ত যুৱকক যাবলৈ দিয়া হয় তেতিয়াহ'লে আৰু অন্য যিসকল যেনেধৰণৰ মানসিকতাৰ যুৱক আছে তেখেতসকলে নিশ্চয়কৈ সাহ পাব এই ক্ষেত্ৰত আৰু দেখা পোৱা গৈছে যে যিটো ঘটনা যি স্থানত সংঘটিত হৈছিল সেই ঘটনা দিছপুৰ সচিবালয়ৰ পৰা মাত্ৰ 100 মিটাৰ দূৰত্বত সংঘটিত হৈছে গতিকে সেই ক্ষেত্ৰত এই মুহূৰ্তত ক'ব লাগিব যে যিগৰাকী যুৱতী তেওঁ কৰ্মস্থলী পৰাইছে গতিকে তেনেধৰণে বহু যুৱতী বা ছোৱালী বোৱাৰী যিহেতু নিৰ্দিষ্ট সময়ত 9 বজাৰ পৰা 8 বজাৰ ভিতৰত তেখেতসকলে নিজৰ কৰ্মস্থলীৰ পৰা ঘৰলৈ আহে বা ভাড়া ঘৰলৈ আহে এই ক্ষেত্ৰত যদি তেনেধৰণে সকলোৱে যদি নিৰাপত্তাহীনতাত ভোগে তেতিয়াহ'লে এইসকল যুৱতী বা আৰক্ষীয়ে যদি তেখেতে এইসকল যুৱকৰ বিৰুদ্ধে অভিযুক্ত যুৱকৰ বিৰুদ্ধে যদি ব্যৱস্থা গ্ৰহণ নকৰে তেন্তে এইসকল ভুক্তভোগী যুৱতী বা বোৱাৰী বা মহিলা ক'লৈ যাব কাৰ ওচৰলৈ যাব গতিকে এই ক্ষেত্ৰত কালি যিহেতু যুৱতীগৰাকীয়ে মুখ খুলিছে সংবাদ মাধ্যমৰ সন্মুখত আৰু স্পষ্টকৈ এটা কথা কৈছে যে আৰক্ষীয়ে কোনো ধৰণৰ তেওঁলোকৰ যি এজাহাৰ দাখিল কৰিছিল সেই ধৰণৰ কোনো ধৰণৰ গুৰুত্ব আৰোপ কৰা নাই এই ক্ষেত্ৰত দিছপুৰ থানাই এই মুহূৰ্তলৈকে যিহেতু গোচৰ ৰুজু কৰা নাই গতিকে আৰক্ষী আয়ুক্তলৈ তেখেতসকলে এই তেওঁলোকে এখন লিখিত যিহেতু অভিযোগ পঠাইছে যে সেই সমগ্ৰ বিষয়টোক লৈ আচলতে তদন্ত কৰি উচিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে গতিকে এই ক্ষেত্ৰত আজিৰ দিনটোৰ ভিতৰত হয়তো এই সমগ্ৰ ঘটনাটো এটা অন্য ৰূপ ল'ব হয়তো সেই যুৱকজনক পুনৰ গ্ৰেপ্তাৰ কৰিব বা আটক কৰিব গতিকে কিন্তু দেখা পোৱা গৈছে এগৰাকী যুৱতী বা এগৰাকী মহিলা যেতিয়া সুৰক্ষিত নহয় ক'তো ধন্যবাদ জনাইছোঁ আমি বিৰিঞ্চি আপোনালোক গতিকে মহিলা যুৱতীসকল যিসকলে কৰ্মস্থলীৰ পৰা ঘৰলৈ উভতে উভতাৰ সময়ছোৱাতে এনেধৰণৰ ঘটনা সংঘটিত হৈছে 13 ফেব্ৰুৱাৰীৰ এনে ঘটনা আৰু য'ত মহিলাগৰাকীক বা যুৱতীগৰাকীক এনেদৰে তেওঁ কৰ্মস্থলীৰ পৰা উভতি আহি আছিল ঘৰতে আৰু ঘৰলৈ উভতি অহাৰ সময়ছোৱাতেই এটা দুৰ্বৃত্তই এনেদৰে যুৱতীগৰাকীক ৰাস্তাতেই বগৰাই এনেদৰে যৌন আতিশয্য চলাই সমগ্ৰ দৃশ্য ইতিমধ্যে কেমেৰাত আবদ্ধ হৈছে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে